ତ ବିଜୟ ବାବୁ ଆପଣ ଦୁଇଟି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା କହିଲେ ପ୍ରଥମ କଥା କହିଲେ ଯେ ଯଦି କ୍ୱାଲିଟି ଏଜୁକେସନ୍ ଏନ୍ସିଓର କରାଯିବ ନୂଆ ଓଡ଼ିଶା ପାଇଁ ସେଇଟା ସବୁଠୁ ଆବଶ୍ୟକୀୟ ବିଷୟ ବିଜୟବାବୁ ଗୋଟିଏ କଥା କୁହାଯାଏ ଯେ ଓଡ଼ିଶାର ମୁଖ୍ୟ ରିସୋର୍ସଟା କ'ଣ ଓଡ଼ିଶାର ମୂଳ ରିସୋର୍ସ ହେଲା ଓଡ଼ିଆ ପିଲାମାନଙ୍କର ବୁଦ୍ଧି ଓଡ଼ିଆ ପିଲାମାନଙ୍କର ମେଧାଶକ୍ତି ଆଉ ଏ ମେଧା ଶକ୍ତିଟାକୁ ଯଦି ନରିଶ କରାଯିବ ତାହେଲେ ଇଏ ଅସମ୍ଭବକୁ ସମ୍ଭବ କରିକି ଦେଖାଇବେ ଆପଣ କହୁଛନ୍ତି ବହୁତ ଅସୁବିଧା ଅଛି ଗାଁର ସରକାରୀ ସ୍କୁଲମାନଙ୍କରେ କ୍ୱାଲିଟି ଏଜୁକେସନର ଅଭାବ ଥିବା ସତ୍ତ୍ୱେ ବି ଓଡ଼ିଆ ପିଲାମାନେ ଗାଁ ସ୍କୁଲରେ ପଢ଼ିକି ବହୁତ ସଫଳ ହେଉଛନ୍ତି ଯଦି ଆଜ୍ଞା ଆମର ସ୍କୁଲରେ ଶିକ୍ଷାକୁ ଭଲ ଭାବରେ সংগঠিত কৰি দিয়া যাই পাৰিব প্ৰপৰ এজুকেচন দিয়া যদি আম পিলা মানৰ যুদ্ধি অলৰেডি অডিয়া পিলা মানৰ তুমি যদি বঢ়াইপাই ব্যৱস্থা কৰা নোৱাৰিশা ওড়িশাৰ প্ৰগতিপাই সবুঠু গুৰুত্বপূৰ্ণ বিষয় হ'ব কিন্তু ইয়ে ত সম্ভৱ যেতিবলে চৰকাৰী ব্যৱস্থা চৰকাৰী স্কুলৰ ইনফ্ৰাষ্ট্ৰকচৰ চৰকাৰী স্কুলৰ টিচৰ ইয়েটা ব্যবস্থা আপনার গোটি অর্গানাইজড মেকানিজম যেটা ভারত সরকার নূয়া শিক্ষানীতি আনি যেটা যদি ইম্প্লিমেন্ট হব যদি গ্রাউন্ডে ঠিকসে পঁচিব দেশের সর্বশিক্ষা অভিযান অপরে বি আমলেি কম্পুটর না কম্পুটর লে ইলেট্রিক না ইয়ে কেউ পিবানি ব্যবস্থা নাই কোটি স্কুলের টয়লেটর অসুবিধা অম স্কুল মানে সমস্যায় ভর্তি হয়েকি অনেক তাপরে বি আমার পিলা মানে বহু ভালো করুক স্কুলটা ভালো হব আদি ভালো হয়ে গলা আর ইম্প্যাক্টটা কোণ হব বলে আপনার ভাবুত আজ্ঞা শিক্ষা মূল্য হি সবুজ তো মু আপনার গোটা উদাহরণ দেবি মো জীবন মুত প্রাইমারি স্কুলের পড়ু সেই সময়েৰে আমি সাতজণ পিলা প্ৰথম শ্ৰেণীৰে প্ৰথম শ্ৰেণীৰ পঢ়ি আমি যেতিয়া তৃতীয় শ্ৰেণী পৰ্যন্ত গলো তেতিয়া ছোৱালী গোটেই ঝিয়া সি আকৌ পাঠ পঢ়িলে সেই ছনো পুনি আমি পঢ়িলো মিডিল স্কুলে মিডিল স্কুল হাইস্কুল গলো হাইস্কুল পাছ কলপেৰে বাকী পঞ্চজন সেই গাঁৱৰে ৰ গলে আন কাৰণ কি চহৰকু যাই পাঠ পঢ়িলেনি পঢ়ি পাৰিলেনি অন্য়াৰণুৰু পঢ়ি পাৰিলেনি আৰু আছিলি কটক

नेक्ट नेक्स्ट नेक्स एजुकेशन जहा कि आसो डेभलपमेंट आज जब आप जो, जो रोजगार लोक बाहर को रोजगार करने कहीं रो, रोजगार मिल पार नहीं सब समस्या दूर हम जी एजुकेशन ता स्ट्रंग हो